নমস্কার মই শ্রী পংকজ শইকীয়া আপোনালোকক বিগ নিউজলৈ স্বাগতম জনাইছো। দিবল ওলাইছো এটা ৰাজনৈতিক খবৰ। এজন গায়ক পূৰ্বতে এজন গায়ক হিচাপে সমগ্ৰ অসমতে পৰিচিত, ৰাইজৰ বাবে কাম কৰিবলৈ ওলাই আহিছো। কোন তেখেত? তেখেত 121 নম্বৰ চাবুৱা বিধানসভা সমষ্টিৰ মহাজোঁট 15 নম্বৰ কংগ্ৰেছৰ প্ৰাৰ্থী অজয় ফুকন। পাঁচটাক গেৰেণ্টি লৈ কংগ্ৰেছ চৰকাৰে আগবঢ়োৱা কথা অৱগত কৰে অজয় ফুকন। প্ৰাৰ্থীগৰাকী নিৰ্বাচনত প্ৰায় সংখ্যক ভোটাৰে সহযোগ কৰিছে বুলি আমাৰ সাংবাদিকক জানিবলৈ দিয়ে। চাওঁ হওক আমাৰ এক বিশেষ প্ৰতিবেদন। গোটেই মানে এখন দেশৰ গণতান্ত্ৰিক দেশৰ সকলোখিনি আচলতে নিৰ্ধাৰণ কৰে। আপোনালোকেই ৰজা, আপোনালোকেই কাক ৰজা পাতিব কাক প্ৰজা পাতিব সকলো নিৰ্ভৰ কৰে। সেইকাৰণে আমি ৰাইজে ৰজা, জনতাই জনাৰ্দন বুলি কওঁ আমাৰ গণতান্ত্ৰিক দেশত। আৰু এই অভাজনে 121 নং চাবুৱা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে মহাজোঁটৰ কংগ্ৰেছ পাৰ্টি হিচাপে। আৰু নতুন হিচাপে নতুন আশা লৈ আহিছোঁ, ৰাইজৰ সেৱা আগবঢ়াবলৈ আহিছোঁ, ৰাইজৰ উন্নতি সাধন কৰিবলৈ আহিছোঁ, ৰাইজৰ হৈ কাম কৰিবলৈ আহিছোঁ আৰু অপ্ৰাণ চেষ্টা কৰিম ৰাইজৰ কাৰণে সদায় মোৰ সময়খিনি দিবৰ বাবে ৰাইজৰ সেৱা আগবঢ়াবলৈ। আৰু 27 তাৰিখে ভোট দান যিহেতু আছে, আপোনালোকে কংগ্ৰেছ দলক হাতৰ চিহ্নত ভোট দি জয়যুক্ত কৰিব। যিহেতু আমি ইতিমধ্যে ৰাইজৰ সঁহাৰি পাইছোঁ, ৰাইজে আমাক আদৰি লৈছে। কাৰণ কিয়, এইবাৰ চাবুৱা সমষ্টিত কোনো ফেক্টৰ নাই, কোনো বিকল্প নাই কংগ্ৰেছৰ বাবে। কাৰণ কিয়, এক শক্তিশালী ৰাজনৈতিক শক্তি যিয়ে বিগত দিনবিলাকত জনমুখী আঁচনি কৰিছিল, মাজনী মামনি, আশা কৰ্মী, অংগনাবাদী কেন্দ্ৰ, বিভিন্ন ধৰণৰ আমাৰ দলং ঘাট, এইবিলাক কংগ্ৰেছৰ দিনতে হৈছিল। সেইকাৰণে মই আশা কৰিছোঁ আপোনালোকে এইবাৰ কংগ্ৰেছকে ভোটদান কৰিব হাতৰ ছবিত। আৰু যিহেতু মই এগৰাকী নতুন প্ৰাৰ্থী, ৰাইজৰ মাজলৈ আহিছোঁ, কা বিৰোধী হিচাপে আহিছোঁ, এগৰাকী শিল্পী সমাজৰ পৰা শিল্পী হৈ আহিছোঁ আৰু যুৱ প্ৰজন্মৰ যুৱক হিচাপে ৰাহুল গান্ধী ডাঙৰীয়াই নিক্ষেপ কৰিছে মোক চাবুৱা সমষ্টিলৈ। সেইকাৰণে আপোনালোকক মই মোৰ হৈ ভোট প্ৰদান কৰিবৰ কাৰণে, আপোনাৰ হৈ সেৱা আগবঢ়াবৰ কাৰণে আশীৰ্বাদ কৰিব বুলি মই আপোনালোকক আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ। আৰু কাইলৈ আমাৰ যুৱ নেতা প্ৰথমবাৰৰ বাবে চাবুৱাত ৰাহুল গান্ধী ডাঙৰীয়া আহিব, এয়া আমাৰ কাৰণে উৎসাহৰ বতৰা। আৰু কাইলৈ সকলোকে, চাবুৱা সমষ্টিবাসীৰ সকলোকে মই কাইলৈ যি আমাৰ 11 বজাত দিনজয় পক্কা লাইনত আমাৰ যিখন মিটিং আছে, একেবাৰে বাইপাছৰ কাষত এখন বিশাল গণসমাৱেশ আছে ৰাহুল গান্ধীৰ, সেই ৰাহুল গান্ধী গণসমাৱেশত আমি তেখেতক আদৰিবলৈ সকলোৱে তলে বলে যোগদান দিওঁ আহক, সকলোৱে অংশগ্ৰহণ কৰক। আৰু মই আশা কৰিছোঁ আগন্তুক দিনত আপোনালোকৰ হৈ ভাল কাম কৰি যাম, আপোনালোকৰ সমস্যা সমাধানৰ বাবে মাত মাতি যাম, ৰাইজৰ বাবে কাম কৰি যাম। আৰু মই আশা কৰিছোঁ এইবাৰ ৰাইজে যুঁজিব, ৰাইজে জিকিব, এইবাৰ আপোনালোকৰ জয় হ'ব। মই জয় হোৱা মানে আপোনালোকৰ জয় হোৱা, কাৰণ কিয়, মই আপোনালোকৰ মাজৰে এজন হয়। সেইকাৰণে আপোনালোকে এইবাৰ ভোটদান কৰোঁতে এবাৰ ভাবি চাব, যাতে কোনো পগলা হাতীকেই হওক বা নিৰ্দলীয় প্ৰাৰ্থীকেই হওক বা বেলেগ কোনোবা দলক ভোট প্ৰদান কৰি লাভ নাই। এইবাৰ মহাজোঁটৰ চৰকাৰ হ'ব, কংগ্ৰেছ চৰকাৰ হ'ব আৰু কংগ্ৰেছ চৰকাৰ হোৱাৰ ক্ষেত্ৰত আপোনালোকেও অংশীদাৰ হ'ব বুলি মই আশা ৰাখিলোঁ।